নমস্কাৰ মই কৈলানিয়া সকলোকে মোৰ চেনেল শান্তি ছোৱালীলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে ময়ো ভালেই আছোঁ আজি কেইজোপামান ইনডোৰ প্লাণ্টছৰ কেয়াৰ কেনেকৈ লয় তাকেই অকণমান দেখাম বুলি ভাবিছোঁ আৰু মোৰ ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু প্ৰথমতেই লৈছোঁ এইজোপা এগ্ল'নিমা এগ্ল'নিমাজোপা আমি বহুত বেছি পানী দিব নালাগে এইজোপা ইনডাইৰেক্ট ছানলাইটত ৰাখিব লাগে বহুত বেছি ৰ'দতো ৰাখিব নালাগে বা বহুত বেছি ছাঁতো ৰাখিব নালাগে অলপ অলপ পোহৰ আহি থকা জেগাত ৰাখিলে খুব ধুনীয়াকৈ এইজোপা ডাঙৰ হ'ব দেখিছেনে মই এনেকৈ মাজে মাজে স্প্ৰে কৰি থাকোঁ আৰু মাজে মাজে মই ইয়াৰ হাতক লিকুইড ফাৰ্টিলাইজাৰ দি থাকোঁ আৰু লিকুইড ফাৰ্টিলাইজাৰ কি দিওঁ মই তাকো আপোনালোকক ক'ম খালী অকল ভিডিঅ'টো আপোনালোকে শেষৰলৈকে চাই থাকিব এইজোপা হৈছে স্নেক প্লাণ্ট এইজোপা একেবাৰে আন্ধাৰ ৰুমত ৰাখিলেও এইজোপা ধুনীয়াকৈ ডাঙৰ হ'ব কোনো অসুবিধা নাই এইজোপাৰ পোহৰ নহ'লেও এইজোপা ধুনীয়াকৈ ৰাখিব পাৰিব আপোনালোকে ভিতৰত বহুত এয়াৰ পিউৰিফাইড প্লাণ্টছ হয় আৰু ৰুমৰ ভিতৰত এইজোপা ৰাখিলে বহুত বেছি ভাল হয় আৰু এইজোপা পাতৰ পৰাও আপোনালোকে কাটিং কৰি পুলি গজাব পাৰিব মই পুলি গজাইছোঁ মই দেখাম বাৰু পাছলৈ আপোনালোকক ইয়াৰ পাতটো কাটি মাটিত গুজি থ'লে তাৰ পৰাই পুলি হয় আৰু এইজোপা দেখিছে এইজোপা মানি প্লাণ্টৰ এটা বেলেগ ভেৰাইটি হয় এইজোপা ফটোত অলপ বেলেগ লাগিছে এইজোপা অকণ বগা বগা আৰু য়েল্ল' আৰু লগতে মানে অকণমান গ্ৰীনো আছে মানে য়েল্ল' হোৱাইট আৰু গ্ৰীনৰ কম্বিনেশ্যনত এইজোপা হৈছে এইজোপা দেখিছেনে ইয়াতো বেছি পানী দিব নালাগে আপোনালোকে অলপ পানী দিয়াৰ পাছত বহুত দিনলৈ পানী নিদিলেও হয় আৰু এইজোপা দেখিছেনে ইমান ধুনীয়াকৈ আগটো ওলাইছে মই এইজোপা নামটো নাজানো কি হয় আপোনালোকে যদি জানে জনাবচোন বাৰু এইজোপা দেখিছেনে বাঁহপাতৰ নিচিনা ইমান ধুনীয়া গ্ৰীণৰ মাজত য়েল্ল' য়েল্ল' ডট ডট আছে দেখিবলৈ খুব বেছি ধুনীয়া হয় আপোনালোকে ধৰিব পাৰিছেনে নাই জানো ভালকৈ ভিডিঅ'টোত মই দেখাব যত্ন কৰিছোঁ বাৰু এয়া ধুনীয়াকৈ এটা ওলাই গৈছে আগটো দেখিছেনে ইমান বেছি ভাল লাগিছে আগটো দেখি আৰু ইয়াত মাজত পাত ওলাব লাহে লাহে আৰু এইজোপাও বহুত সৰুতে আনি ৰুইছিলোঁ এতিয়া ডাঙৰ হৈছে বাৰু আৰু এইজোপা কি এইজোপা নামো মই বিশেষকৈ নাজানো এইজোপাও হৈছে ইনডোৰ প্লাণ্ট এইজোপা পাতবিলাক দেখিছেনে পোকে খোৱা নিচিনা কিবা ফুটা ফুটা হৈ গৈছে কিন্তু দেখিবলৈ খুব বেছি ধুনীয়া হয় এইজোপা এনেকৈয়ে মই মাজে সময়ে স্প্ৰে কৰি থাকোঁ আৰু লিকুইড ফাৰ্টিলাইজাৰ দি থাকোঁ আৰু এইজোপাৰো ডাঙৰ হৈছেগৈ আৰু পাতবিলাক সৰু হৈ আছে লাহে লাহে হয়তো পাতবিলাক ডাঙৰ হ'ব মই নাৰ্চাৰীত দেখিছোঁ পাতখিনি বহুত ডাঙৰ ডাঙৰ হয় আৰু মই প্ৰথম ৰুইছোঁহিহে বেছিদিন হোৱা নাই দুমাহমান হৈছেহে আনি ৰোৱা সেইটো কাৰণে হয়তো বেছি ডাঙৰ হোৱা নাই পাতখিনি লাহে লাহে ডাঙৰ হ'ব চাগৈ আৰু এইজোপা দেখিছেনে মানি প্লাণ্ট এইজোপা সকলোৱে চিনি পায় সকলোৱে পৰিচিত আৰু এইজোপা ঘৰত থাকিলে পইচা আহে বুলি কয় কিন্তু কিমান দূৰ সঁচা কিমান দূৰ মিছা নাজানো কিন্তু মই ভিতৰতো ৰাখিছোঁ এজোপা বাহিৰতো ৰাখিছোঁ আৰু এইজোপা দেখিছেনে অকণমান হালধীয়াৰ লগত সেউজীয়া ইমান ধুনীয়া লাগিছে আৰু এইজোপা যদি বেছি ভিতৰত ৰাখে তেতিয়াহ'লে এইজোপা পাতখিনি হালধীয়াটো নাথাকে সেউজীয়া অকলে হয় সেইকাৰণে অলপ মানে পোহৰ যাতে খিৰিকীয়েদি হ'লে অলপ অলপ পোহৰ পৰা জেগাত ৰাখিব আৰু এইটো পূব দিশত ৰাখিব লাগে বুলি কয় আৰু ময়ো পূব দিশতে ৰাখিছোঁ আৰু মোৰ মানি প্লাণ্টজোপা বহুত ধুনীয়া হৈছে আৰু এইজোপা দেখিনে স্নেক প্লাণ্টৰ এইটো এটা বেলেগ ভেৰাইটি এইটো মাজত সেউজীয়া আৰু কাষত হালধীয়া আছে এইজোপাও আপোনালোকে ভিতৰত ৰাখিব পাৰিব একো প্ৰব্লেম নহয় এইজোপাও আপোনালোকে একদম বন্ধ কোঠাত ৰাখিলেও এইজোপা ধুনীয়াকৈ ডাঙৰ হ'ব এইকেইজোপা যদি আপোনালোকে ভিতৰত ৰাখে তেতিয়া ইমান বেছি কেয়াৰ ল'ব নালাগে এদিন পানী দিলে বা ইয়াত বহুত বেছি সাৰো দিব নালাগে বছৰত এবাৰ সাৰ দিলে হৈ যায় আৰু এইকেইজোপা দেখিছেনে মই যে কৈছিলোঁ মই পাতৰ পৰা মানে পুলি গজাইছোঁ বুলি এইজোপা হৈছে সেয়া মই এটা পাত ৰুই থৈছিলোঁ আৰু এটা পাতৰ পৰা এতিয়া দুটা পুলি হৈছে এইটো হৈছে সেইটো পাতটো মই কাটি পেলাই এনেকৈ ৰুই থৈছিলোঁ আৰু এয়া এতিয়া ধুনীয়াকৈ দুটা পুলি হৈ গৈছে এয়া দেখিছেনে ইমান ধুনীয়াকৈ এটা পাতৰ পৰাই দুটা পুলি হৈছে আপোনালোকেও এনেকৈ যদি আপোনালোকৰ পুলি নাথাকে তেতিয়াহ'লে যদি আপোনালোকে পাতটো এনেকৈ কাটি ধুনীয়াকৈ মাটিত গুজি থয় তেতিয়া ধুনীয়াকৈ আপোনালোকৰ পুলি গজি যাব তাৰ পৰাই মই তেনেকৈয়ে এয়া পাত কাটি আনি এনেকৈ ৰুইছিলোঁ আৰু এইকেইটা অলপ ডাঙৰ হ'বলৈ দিছোঁ ডাঙৰ হ'লে মই টাবত ধুনীয়াকৈ ৰুই দিম এতিয়া ইয়াতে অকণমান ডাঙৰ হ'ব দিছোঁ বহুত বেছি ডাঙৰ হোৱা নাই লাহে লাহে ডাঙৰ হ'ব মই সিহঁতক ৰিপৰ্টিং কৰি দিম বেলেগ অকণমান ডাঙৰ টাবত ৰাখি দিম
তার পাছত আপোনালোকে এয়া দেখিছেনে ইমান ধুনিয়া কই মানে পুলিগিটা উলাই গৈছে বহুত বেছি কেয়ার লব না লাগে ইনডোর প্লান্ট হয় এয়ার পিউরিফাইড হয় আপোনালোকে জটি রাখে টুটি জুপা বহুত ধুনিয়া কই ডাঙৰ হ'ব আপোনালোকে এনে কই পাটৰ পুৰা কাটি পুলি গজাব পাৰিব আৰু এইখিনি হৈছে মোৰ ইনডোর প্লান্ট আৰু আছে আৰু মই আজি বহুত বেছি গৰম কাৰণে ফুলখিনি ভিতৰলৈকে আনি ললোঁ আৰু মই পাছত আপোনালোকক বাকীখিনি দেখাম লাহে লাহে আৰু এইজোপাও হৈছে এজোপা স্নেক প্লান্ট হয় এইজোপা মই ভিতৰত ৰাখিছোঁ এনেকৈ এইজোপা ধুনীয়াকৈ হৈছে আৰু এইজোপা হৈছে মোৰ লাকি অ' চৰি মানি প্লান্টজোপা এইজোপা ভিতৰত ৰখাজোপা এইজোপাও বহুত ধুনীয়া হৈছে আৰু মই এজোপা এনেকৈ হেংগিঙত ৰাখিছোঁ ইয়াতো মই এয়া দেখিছেনে মানি প্লান্টে দিছোঁ এডাল মই হেংগিং কৰি ৰাখিছোঁ তললৈ অলপ দীঘল হৈ আহক দেখি ভাল লাগিব বুলি আৰু এইজোপা কি আছিলে পাহৰি গ'লো নামটো আৰু এইজোপা মই ভিতৰত ৰাখিছোঁ খুব ধুনীয়াকৈ ডাঙৰ হৈছে এইজোপা ইনডাইৰেক্ট ছানলাইট পাই থাকে মানে খিৰিকীৰ পৰা পোহৰটো আহি থাকে আৰু এনেকৈয়ে মই ৰাখিছোঁ আৰু ইহঁতক মাজে মাজে মই লিকুইড ফাৰ্টিলাইজাৰ দি থাকোঁ আৰু সপ্তাহত মই এদিন চাউল ধোৱা পানীখিনি ইয়াত দিওঁ আপোনালোকেও চাউল ধোৱা পানী দিবচোন বাৰু বহুত বেছি ফুলখিনি ধুনীয়া